আজি মোৰ পৰম সৌভাগ্য দেখোন নাৰায়ণৰ আগতেই ওলালোহি প্ৰণাম মামা তোমাৰ কথাকে ভাবিছিলো কুৰুক্ষেত্ৰৰ ভাৱ এৰি মোৰ কথা ভাবিছিলা নে কুৰুক্ষেত্ৰৰ ভাৱৰ মাজতে মোৰ কথা ভাবিছিলা মাজতে মামা তেন্তে আমাৰো চাউল উকলিল কিয় মামা অত দিনে ডাঙৰ ডাঙৰ গ্ৰহ নক্ষত্ৰবিলাক গণনা কৰি আছিলা দেখিয়েই আমি চকুত পৰা নাছিলো এতিয়া সেইবিলাক শেষ কৰি যেতিয়া যদুপতিয়ে সৰু সুৰাৰ তৰাৰ লেখত ধৰিলাহি আমিতো পপিয়া তৰা আমাক সহা পায় মামা তুমি বৰ চতুৰ সকলোখিনি যদুপতিৰ পৰাই ধাৰ কৰে মামা বাৰু মামা এটা কথা কৰো কবানে অন্তৰ্যামী ভগৱানক নকলেও জানিব বাৰু কোৱাচোন মামা এই কুৰুক্ষেত্ৰৰ ৰণত তুমি কাৰ পৰা হলে ভাল পোৱা পৰাজয় পৰাজয় হবলৈ বাকী নাই দয়াময় বাকী নাই এতিয়া ভাল পাইছো নে বেয়া পাইছো এয়া যদুপতিয়ে জানে মামা কৌৰৱৰ আশ্ৰয়ত থাকি দুৰ্যোধনৰ ইমান বিশ্বাসভাজন হৈ বিশ্বাসঘাতকী হলা কিয় তাৰ উত্তৰো আজি নাৰায়ণক দিব লাগিবনে তুমি নিষ্ঠুৰ আৰু তুমি মই মোৰ কৰ্তব্য কৰিছো তেনেহলে মোৰ কৰ্তব্যৰ কোনখিনিত ত্ৰুটি হ'ল দয়াময় ভাগিন ভাগিন বুলি মুখৰ অমৃতেৰে ভুলাই অন্তৰত চিৰসঞ্চিত হলা হল বিষতকৈ সন্মুখ ৰণত অখি ধাৰণ কৰি শত্ৰুতা আচৰণ কৰা অনেক গুণে শ্ৰেয় মামা যদুপতি ক্ৰোধান্ধ মানুহ মই এই প্ৰতাৰণা প্ৰবঞ্চনা ক্ষমাৰ অযোগ্য বুলি জানো কিন্তু পূৰ্ণ ব্ৰহ্মৰ ভগৱানৰ কপট নিদ্যাতকৈ মোৰ এই আচৰণ বেছি দুখনীয় নে দয়াময় ভুল বুজিছা মামা সদায় ভুলকে কৰি কৰি ভুলতে অভ্যস্ত হৈছো শেষ বতৰত আৰু সেই ভুল নাভাকে নাৰায়ণ মামা তোমাৰ দুখতে কৌৰৱ ধ্বংস হল স্বৰ্ণ লংকা চাই কৰিছিল ৰাজভ্ৰাতা বিভীষণে আৰু আজি স্বৰ্ণময় ভাৰত ভূমি শ্মশান কৰিলা ৰাজমাতুৰ তুমি শকুনিয়ে মাধৱ মোৰ ধন্যবাদ গ্ৰহণ কৰা নুবুজিলো মামা অতি সহজ পৰপদসেৱী শকুনি দুৰ্যোধনৰ অন্নৰে পালিত দৰিদ্ৰ শকুনি প্ৰতাৰক প্ৰবঞ্চক ৰাজদ্ৰোহী শকুনিৰ মূৰৰ ওপৰত এই ভাৰত যুদ্ধৰ সকলো দুখ সকলো কলংক জাপি দি অগতিৰ গতি ভগৱান শ্ৰীকৃষ্ণই যেতিয়া দুখন হাত হাৰিব পাৰিছে এই শকুনি সামান্য শকুনি নহয় দয়াময় ইয়াৰ জীৱনো ধন্য আৰু জনমো ধন্য আৰু এই জীৱনৰ গৰাকী তুমি নাৰায়ণ মোৰ ধন্যবাদ তুমি গ্ৰহণ কৰা মামা তোমাৰ উদ্দেশ্য আৰু মোৰ উদ্দেশ্য একে নহয় তোমাৰ উদ্দেশ্য প্ৰতিশোধ ধ্বংস কিন্তু মই
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि युगे युगे संभवामि युगे युगे संभवामि युगे নারায়ণ নারায়ণ অল্লগল সহদেৱে মোকেই বিচাৰি ফুৰিছে দুৰ্যোধন বিদায় যিসকলেৰ ৯৯টা ভাতা আৰু বৃদ্ধ পিতাক অন্ধকাৰ কাৰাগাৰত তিল তিলকৈ হত্যা কৰিছিলা এই শকুনিয়ে তোমাৰো ৯৯টা ভাতাক কাল চক্ৰত পেলাই অন্ধধিত ৰাষ্ট্ৰৰ বুকুত এখন চিতা জ্বলাই তাৰ প্ৰতিজ্ঞা আজি অক্ষৰে অক্ষৰে কৰিলে পালন আজি মোৰো কৰ্তব্য শেষ চক খাই উঠিল যে মামা পূজা শেষ কৰি তোমাকে অপেক্ষা কৰিছো সহদেৱ ঠিক সময়তে আহিছা আহা আজি এই পুণ্য কুৰুক্ষেত্ৰত কুৰুকুলৰ মন্ত্ৰণদাতা দুৰ্যোধনৰ মতল ভাৰতৰ ধূমকেতু মানৱ জন্মৰ পহেলিকা এই শকুনিৰ নিশ্বাসত এই ভাৰত যুদ্ধ সামৰণি পৰক বললি আত্মসমৰ্পণ নকৰো প্ৰতিহিংসা পৰায়ণ ক্ষেত্ৰীয় ময়ো অখিচালনা কৰিব জানো লোৱা অস্ত্ৰ লোৱা পিতা জন্মদাতা শত্ৰু শনিতেৰে ৰাগলি মোৰ জীৱনৰ ৰঙা জবা পাই আজি পুনৰ তোমাৰ পাদ পদ্মত মই কৰিছো উৎসৰ্গা পিতা দুৰ্যোধন গন্ধাৰী ধৃতৰাষ্ট্ৰ বিদায় হাতে কৌৰৱৰ ভাগ্য নিৰন্তা চাই লোৱা মৃত্যুৰ আগতে শিৰচ্ছেদ কৰাৰ আগতে সুচাই বল ভাৰত ভূমি সহদেৱ এই ভাৰত ভূমিক এই শকুনিয়ে সুশ্যামল কৰি ৰখা নাই সীতাৰ অগ্নিত ছাইত পৰিণত কৰিছো কৌৰৱক মই কৌৰৱ কৰি ৰখা নাই
সিহঁতৰ গৌৰৱ মই ধনীৰ লগত মিহলাই দিছো আৰু কৌৰৱেশ্বৰ ৰজা দুৰ্যোধনক ৰজা কৰি ৰখা নাই তাৰ বুকু ভাঙি ভাঙি কান্দিবলৈ ভাৰতৰ স্মশানঘাটত এৰি দিছো মৃত্যুহে তাৰ পুৰস্কাৰতে কৰ গ্ৰহণ এই শকুনিয়ে ৯৯টা ৰাজভাতাক মৃত্যুদণ্ডৰে দণ্ডিত কৰিব পাৰে সেই শকুনিয়ে মৃত্যু গ্ৰহণ কৰিব জানে সহজে আজি মোৰ মৃত্যু নহয় সহজে আজি মোৰ মৃত্যু নহয় আজি মোৰ মুক্তি আজি মোৰ মুক্তি আহাদে